নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটি ৰেচিপি লৈ আজি আপোনালোকলৈ আৰু এটা মেংগোৰ ৰেচিপি লৈ আহিছোঁ মেংগোৰ ছিজন যিহেতু মেংগো চবেই খাই ভাল পায় ন' ডাউট তো মেংগোৰে ৰেচিপি লৈ আহিছোঁ মেংগো কুলফি বা মেংগো আইচক্ৰীম যিয়ে নকওঁ কোনো ধৰণৰ ক্ৰীম কোনো ধৰণৰ কনডেন্স মিল্ক ইউজ কৰা নাই জাষ্ট গাখীৰ আৰু চেনিৰে ইমান ধুনীয়া লাগে খাই আপোনালোকে জাষ্ট বনাব আৰু খাব বহুত টেষ্টি হয় খাবলৈ তেনেহ'লে বলক আমি ৰেচিপিটো ষ্টাৰ্ট কৰোঁ আজি সকল নতুন মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব থ্যাংক ইউ মেংগো কুলফি আইচক্ৰীম বনাবলৈ পোনপ্ৰথমতে মই কেৰাহীখনত আধা লিটাৰ গাখীৰ আৰু 250 ml আৰু বেলেগকৈ লৈ লৈছোঁ টোটেল 750 ml গাখীৰ লৈ লৈছোঁ এতিয়া একদম সিম্পল জাষ্ট গাখীৰখিনি বইল হ'ব দিম গাখীৰখিনি বইল হ'ব দিয়ালৈকে মই আমখিনি ৰেডি কৰি লওঁ মই ইয়াৰে এনেকুৱা তিনিটা আম মই দুটা আম লৈছোঁ দুটা আম চেলাই লৈছোঁ ইয়াৰে মই মিক্সিত এটা পেষ্ট বনাই ল'ম এফালে মোৰ গাখীৰখিনিও বইল হৈ গৈছে এফালে গাখীৰখিনিও উতলি আহি গৈছে এতিয়া এইখিনি গাখীৰখিনি মাজে মাজে লৰাই থাকিম এইবোৰ চামনিবোৰ ওপৰে উঠি আহিছে সেইবোৰ ভাঙি ভাঙি দিব এইখিনি ৰিডিউচ হ'ব দিম বেলেগ একো কৰিব নালাগে জাষ্ট মিডিয়াম ফ্লেমত এইখিনি পগাই থাকক আৰু জাষ্ট মাজে মাজে লৰাই থাকক এনেকৈ চামনিবোৰ উঠি আহিলে ভাঙি ভাঙি দিব এইখিনি অলমষ্ট এতিয়া আধা হৈ গৈছে এতিয়া মই ইয়াতে চেনি দি দিম মই 1/4 কাপ চেনি দিছোঁ চেনিৰ জোখটো চাই ল'ব আপোনালোকে এতিয়া লৰাই থাকক এতিয়া মই ইয়াতে ইলাইচি দি দিছোঁ দুটা জাষ্ট ভাঙি লৈছোঁ আপোনালোকে থেঠালিও দিব পাৰে বা ইলাইচি গুড়ি আছে যদি তাকো দিব পাৰে আৰু নিদিলেও কথা নাই ইলাইচি দিলে এটা ধুনীয়া গোন্ধ আহে এটা সেইকাৰণে ইলাইচি দিছোঁ এতিয়া ইয়াতে মই অকণমান কুটি লোৱা কাজু দি দিছোঁ সৰু সৰুকৈ কাজুখিনি কাটি ল'ব আৰু 6-7টামান বাদাম দি দিছোঁ সৰু সৰুকৈ কাটি অকণমান থৈ দিছোঁ বাদাম পিছত সজাবলৈ আৰু এইখিনি এতিয়া সেনেকৈ লৰাই থাকক ড্ৰাই ফ্ৰুটছটো অপশ্যনেল আপোনালোকে কাজু পিস্তা যিকোনো ইউজ কৰিব পাৰে নিদিলেও কথা নাই নিদিয়াকৈও বনাব পাৰে এতিয়া এইখিনি অলমষ্ট হৈ আহিছে মানে ডাঠ হৈ গৈছে আৰু বেছি ডাঠ কৰিব নালাগে কাৰণ ঠাণ্ডা হোৱাৰ পিছত আৰু ডাঠ হ'ব মই এতিয়া ফ্লেমটো অফ কৰি দিম আৰু এইখিনি ঠাণ্ডা হ'ব দিম ঠাণ্ডা হৈ গৈছে এতিয়া চব এইখিনি অকণমান ডাঠ হৈ গৈছে অকণমান এইখিনি হেতাৰে লৰাই লওক এতিয়া মই ইয়াতে মেংগোখিনি মিক্স কৰি দিম মেংগোখিনি গৰম থাকোঁতে নিদিব ঠাণ্ডা হোৱাৰ পিছতহে মিক্স কৰিব মই দুটা মেংগোৰ পেষ্ট বনাই লৈছিলোঁ মিক্সাৰ জাৰত আপোনালোকে ইচ্ছা কৰিলে অলপ কমকৈও ল'ব পাৰে এতিয়া এইখিনি ধুনীয়াকৈ মিলাই লওক মই ঘুটনি এডাল লৈ লৈছোঁ ঘুটনিডাল দি মিক্স কৰি দিছোঁ একো কালাৰ দিয়া নাই চাওকচোন কি ধুনীয়া কালাৰ উঠিছে এতিয়া 6টামান পেপাৰ গ্লাছ লৈছোঁ তাতে অলপ অলপকৈ দি যাম ভৰ্তি কৰি কৰি আপোনালোকে ইচ্ছা কৰিলে মাটিৰ পাত্ৰ ল'ব পাৰে মাটিৰ সৰু সৰু পট পাই যি তাতেও থ'ব পাৰে মই গ্লাছকেইটাত লৈ লওঁ আৰু যিখিনি ৰ'লে এটা ষ্টিলৰ গ্লাছত থৈ দিছোঁ অকণ অকণ বাদাম মই ওপৰে ওপৰে সজাই দিছোঁ আপোনালোকে এনেকৈ ৰাবৰি হিচাপেও খাব পাৰে মানে জাষ্ট ফ্ৰিজত থৈ কিনে 2-3 ঘণ্টা ফ্ৰিজত থৈ ঠাণ্ডা কৰিও খাব পাৰে নহ'লে বা আইচক্ৰীম বনাইও খাব পাৰে আইচক্ৰীম বনাবৰ কাৰণে ফইল পেপাৰ দি মই গ্লাছকেইটা মেৰিয়াই দিছোঁ আৰু এনেকুৱা লাঠি থাকিলে আপোনালোকে লাঠিও ভৰাই দিব পাৰে আইচক্ৰীম বনাবৰ কাৰণে আৰু এইকেইটা ফ্ৰিজত থৈ দিম 8 ঘণ্টা 8 ঘণ্টাৰ পিছত মই আপোনালোকক ফ্ৰিজৰ পৰা উলিয়াই দেখুৱাইছোঁ কেনেকুৱা হৈছে আইচক্ৰীম কুলফি আইচক্ৰীমকেইটা মই অলপমান আইচ তলত লৈ লৈছোঁ কাৰণ ইয়াতে বহুত গৰম পৰিছে একদম দিয়া খোলাৰ লগে লগে গলি যাব নহ'লে এনেকৈ আইচৰ ওপৰত অকণমান থৈ দিলোঁ
লাঠি লগাই সৰু ল'ৰা ছোৱালী লাঠি লগাইও দিব পাৰে এনেও খাব পাৰে কি ধুনীয়া হৈছে টেষ্টটো বহুত ধুনীয়া খাবলৈ মাষ্ট ট্ৰাই এট হোম ৰেচিপিটো চাই যদি ভাল পালে লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু ছাবস্ক্ৰাইব কৰি দিব থেংক ইউ